মাই চেনেল আৰু কি খবৰ সকলোৰে কেনে আছে সকলোৱে জনাব কমেন্ট সেকশনত আজি ভিডিওটো আৰম্ভ কৰিলো গুৱাহাটীৰ পৰা যোৱাকালি আহিলো আগৰ ভিডিওটোত গম পাইছে আৰু আজিও গুৱাহাটীতে থাকিম অহাকালি ৰাতি আছে ফ্লাইট আৰু হেয়া এতিয়া 11:30 মান বাজিছে আমি খাম বগৰী তেতেলি ধুনিয়াকে আৰু ইফালে আমাৰ আছে প্ৰাচী বাইদেউ আৰু ইফালে আমাৰ নমনিতা বাইদেউ পুৰা তেতেলি খাম বগৰী কালি কিনি আনছো তেতেলি বাই বগৰী লৈছে একদম খাম এতিয়া ধুনিয়াকে খাম অসমত শেষবাৰৰ কাৰণে মানে এই বছৰৰ শেষবাৰৰ কাৰণে বগৰী আৰু তেতেলিৰ জুতি নাম মই দিছো কেনে বঢ়িয়া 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 তেতিয়াহ'লে খাই লওঁ মজা বঢ়িয়া টেঙা হ্যাঁ গোয়াত যে তেতলি হয়েছিল তার পিছত তেতলি খানে এবারে না বেশি গুড ইভিনিং হাতত রোল লই একদম চিজ একদম এগ প্রাচীর ইভিনিং টু একদম ভেরি ভেরি গুড না কোনে আনি দিছি জমেটো আলাই এফালে গুড ইভিনিং আৰু তোমাৰ ইভিনিং তো একদম বঢ়িয়া না একদম মই মস্ত ভাল পাইছো ৰোল খাই এতিয়া খাম আমি ৰোল আৰু দিনটো আমাৰ খবৰ নাই ৰাতিপুৱা অলপ ভিডিঅ' কৰিলো তাৰ পিছত আৰু বিৰাট ব্যস্ত একো কাম নাই কিন্তু কি ব্যস্ত আছো আমি গম নাপাওঁ আৰু মই আছো কেমেৰাৰ পিছফালে আজি আৰু ইহঁতকে চাক মোৰ নালাগে মান দেউখান নেকি বাৰ মাথা বিহে আছে মোৰ অৱস্থা বাৰ অৱস্থা অলপ বেয়া হৈ আছে বাপ নেদেখাও আজি এতিয়া খাই লোৱা এনজয় গৰমা গৰম মই খালো ফাষ্ট গুড মৰ্নিং আৰু আজি হ'ল আমাৰ বিদায় দিন এইফালে আমাৰ ৰান্ধনী আমাৰ কাৰণে বনাই আছে আজি বাৰ বহুত ভাল লাগি আছে বলে দিনক লগ পাবৰ কাৰণে ৰান্ধনী বাইদেউ ব্ৰেড অমলেট এয়া বেলেগ ৰান্ধনী আৰু আজিকালি ইটো খাই মই ভাল পাওঁ মানে মই ভাবো চবে ভাল পাওঁ কিন্তু নাজনো বাই বাই নে বাই মইতো বিৰাট ভাল পাওঁ এইফালে চাওক মজা এটা অকমান বাৰে বাৰে আহে বহুত আহে সকলোৱে সোধে তুমি ভিডিঅ' কিয় নিদিয়া ভিডিঅ' দিম লাহেকে অলপ দেৰিকে বহুত ডাঙৰ কাম এটাত ব্যস্ত আছে আমাৰ ৰাইজ বহুত ডাঙৰ কাম মানে এনে আজিকালি কৰি আছো যদি আৰু সিক্ৰেট পিছত ৰাজহুৱা হ'ব আৰু ব্লগিং কৰিম অসমীয়াটো অলপ ষ্টাৰ্ট দিম দিয়া দিয়া সোনকালে আমি অপেক্ষা কৰি আছো ৰাইজৰ ফালৰ পৰা ময়ে কৈ দিছো আৰু এইফালে গাখীৰ দিয়া চাহ ব্ৰেড অমলেট ধুনীয়াকে খাম তাৰপিছত খাম ভাত তাৰপিছত বাই বাই তাৰপিছত আৰু মিছ নকৰো আৰু নহয় আৰু এয়া এয়াৰপৰ্ট আহি পালো চাওঁতে চাওঁতে সময় কেনেকৈ গ'ল গমেই নাপালোঁ এইকেইদিন নিজৰ আপোন ঠাইখন এৰি আপোন মানুহবোৰ এৰি আজি সঁচাকৈয়ে যাব লগা হ'ল যাব ওলালোঁ আৰু এয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ আহি পালোঁ আৰু এয়াৰপৰ্ট আহি পোৱালৈকে একো বেছি অনুভৱ কৰিব পৰা নাই কাৰণ মোৰ লগত ভণ্টিহঁত এতিয়াও আছে কিন্তু সিহঁত যোৱাৰ পিছতহে কি হ'ব নাজানো আৰু যাবলৈ ওলালো আৰু একবাৰ আমি গোৱাৰ পৰা ভণ্টি আহিছিলে 4জনী সিহঁতক ৰখি আছোঁ আহি আছে গুৱাহাটীতে আছে সিহঁতে আহি পেলাই ভিতৰলৈ যাম আৰু আজি আমাক থ'বলৈ আহিছে এইফালে বাই বাই আৰু আমাৰ লগত যাব আমি যে আহোঁতে একেলগে আহিছিলোঁ দাদা আগতে গ'ল আৰু আজি বৌ মই টিকলা আমি একেলগে গৈ আছোঁ আৰু গোৱাৰ পৰা অহা ভণ্টিহঁতেও আমাৰ লগতে একেলগে যাব সিহঁতে অসম চাবলৈ আহিছিলে কেনেকুৱা লাগিলে অসমলৈ আহি সেইটো সুধিব লাগিব সিহঁতক
নিশ্চয় ভালে লাগিব তামোল খাই লওঁ আৰু সিহঁতে আহি গ'লে তেতিয়া লৈ যাম আৰু এয়া ফ্লাইটত বহিলোঁ আমাৰ ফ্লাইটখন টেক অফ কৰিব আৰু এই সময়খিনি বহুত বেছি কষ্টকৰ যিসকলে ঘৰৰ পৰা দূৰত থাকে সকলোৱে নিশ্চয় এই সময়খিনি কেনেকুৱা লাগে মোৰো এতিয়া কেনেকুৱা লাগিছে অনুভৱ কৰিব পাৰিছে এতিয়া যে ভিডিঅ'টো এডিটিং কৰি আছোঁ এডিটিং কৰি থকাৰ সময়তো চকুৰ পানী ওলাই গৈছে কেনেকৈ যে মানুহবোৰ ওচৰত আছে কাৰণে নিজৰ চকু পানীখিনি ৰাখিছোঁ সেইটো একমাত্ৰ মই জানো বা ঘৰৰ পৰা যিসকলে দূৰত থাকে তেওঁলোকে জানে ভণ্টিহঁতৰ কাৰণেও বেয়া লাগিছে মনত পৰিছে ঘৰলৈও মনত পৰিছে ঘৰৰ মানুহখিনি যদি আৰু এবাৰ লগ পালোঁ হয় আৰু এয়া ফ্লাইট চলি আছে ফ্লাইট উৰি আছে আৰু ফ্লাইটতে এয়া খালোঁ এগ ৰোল আৰু এয়া হ'ল হাঁহৰ কণী বৌৱে বইল কৰি লৈ আহিছিলে এনেকৈ আহি আমি এয়া দিল্লী আহি পালোঁ আৰু ইয়াত আমি বহুত সময় ৰখিব লাগিব তেতিয়াহ'লে অলপ দেৰিকৈ লগ পাই আছোঁ আৰু এতিয়া মই আপোনালোকক দিল্লী এয়াৰপৰ্টটো দেখুৱাম বুলি ভাবিছোঁ যিসকলে মোৰ নিচিনা দিল্লী কেতিয়াও আহি পোৱা নাই তেওঁলোকে নিশ্চয় ভাল পাব আৰু ময়ো প্ৰথমবাৰৰ কাৰণে দিল্লী হৈ আহিছোঁ বহুতে বেছি ডাঙৰ হয় দিল্লী এয়াৰপৰ্টটো আমাৰ যিহেতু কানেক্টিং ফ্লাইট আমি গুৱাহাটীৰ পৰা 9:40 টেক অফ কৰিছিলোঁ আৰু দিল্লী আহি পাইছোঁ আমি 12:40 আৰু এতিয়া আমি অহাকালি ৰাতিপুৱাহে আমাৰ 5:30 বজাত ফ্লাইট আছে গোৱালৈ ইয়াতে থাকিব লাগিব আৰু ইমান সময় আৰু এয়া চাওক কিমান ধুনীয়া দিল্লী এয়াৰপৰ্টটো আৰু এয়া ওমেন্স ডেৰ কাৰণে হয়তো সজাইছিলে বহুতে বেছি ভাল লাগিল দেখি ইয়াত ফটো দুখনমান উঠিলোঁ প্ৰাচী আৰু মই আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ নিশ্চয় ভালেই লাগিব আপোনালোকৰো দেখি চাওকচোন ইমান ভাল লাগিছে আৰু এতিয়া ইয়াতে ইফাল সিফাল অলপ ঘূৰি ৰখি থাকিম আৰু অহাকালি ৰাতিপুৱালৈকে এনেকৈ সময়খিনি পাৰ কৰোঁ যিহেতু শুব নোৱাৰিম লগত প্ৰাচী আছে সেইবাবে আমি কি আহি গ'লোঁ আমি দিল্লী এয়াৰপৰ্ট আৰু মই লাগিছিল এতিয়া আমি গৈ আছোঁ বাথৰুম দিল্লী আহি পালোঁ আৰু অহাকালি ৰাতিপুৱাহে আছে আমাৰ গোৱালৈ ফ্লাইট এতিয়া এয়াৰপৰ্টতে আৰু টোপনিও লাগিছে ঘৰত মানে বহুত সোনকালে খোৱা অভ্যাস হৈ গৈছিলে গোৱাত থাকোঁতেতো বহুত দেৰিলৈকে জাগি আছিলোঁ ৰাতি দেৰিকৈ খোৱা হয় কিন্তু ঘৰত গৈ ঠাণ্ডা ন বহুত সোনকালে হৈছিলোঁ যে এতিয়া মানে বিৰাতে টোপনি লাগিছে আৰু খোৱা বোৱাটো আমি ফ্লাইটতে কৰিলোঁ এতিয়া চাহ খাম আৰু গৈ দেখিম আৰু টয়লেট আহি কি দেখিছোঁ চাওকচোন এয়া ফটো দুখন টয়লেটত দেখি মনটো ভাল লাগিছে বহুত বেছি হয় কিন্তু অলপ হ'লেও বেয়া লাগিছে কাৰণ ফটো দুখন টয়লেটত লাগি আছে টয়লেটত নালাগি যদি বাহিৰত ক'ৰবাত এটা কোণতে লাগি থাকিলে হয় তেতিয়া আৰু বেছি ভাল লাগিলে হয় আৰু এয়া উপায় নাই আৰু কিয় লগাইছে নাজানো টয়লেটত কিন্তু টয়লেটত নালাগি বাহিৰত লাগিব লাগিছিলে আৰু বাহিৰত আহি যেতিয়া নিজৰ জাগাৰ কিবা এটা দেখা পোৱা যায় বহুতে বেছি মনটো সঁচাকৈ ভাল লাগে গুড মৰ্ণিং ফ্ৰেণ্ডছ এয়া গোৱা যোৱা ফ্লাইটত বহিলোঁ ফ্লাইটখন টেক অফ কৰিলে এতিয়া বহি থাকোঁ আৰু টোপনি ভাবো হৈছে অলপ দেৰিকৈ লগ পাই আছোঁ একেবাৰে গৈ পোৱাৰ পিছত The time, 'cause I wanna freeze this moment, make it mine, hold you close. Now my heart's wide open. When I'm with you, suddenly I feel no pain. Do you make it go away? Do you make it? Good morning, Goa airport
বাহিৰত আৰু গুড মৰ্ণিং গৈছোঁ আজি বাহিৰত ওলালোঁ বেগ চেগ লৈ আৰু এইফালে বৌ ফোন কৰি আছে দাদা আৰু মোৰ হাজবেণ্ড আমাক নিব আহি আছে আহি পোৱা নাই ৰখিছোঁ আহি পালে ৰুমলৈ যাম তাৰপিছত ঠিকছে শুম কাৰণ গোটেই ৰাতি খোৱা নাই কাচিয়ে শুলে কিন্তু মোৰ শুব পৰা নাই বৌও খোৱা নাই ৰুমত গৈ এতিয়া খোৱাহে কথা আৰু বহুত বেছি টোপনি লাগি আছে আৰু এতিয়া মই আমাৰ অসম চাবলৈ গোৱাৰ পৰা 4জনী ভণ্টি গৈছিলে মোৰ হাজবেণ্ডৰ লগৰ ভণ্টি হয় সিহঁতক সুধিম অসমলৈ গৈ কেনেকুৱা লাগিলে गुड मॉर्निंग हाय बाय कैसा लगा असम मस्त लगा असम और असम में कहाँ लगा असम में कामाख्या टेम्पल फिर काजीरंगा टी स्टेट देन ऑर्चिड हेरिटेज कल्चरल इवेंट्स डांस और कहाँ गया था सेरापुंजी गया था ना हाँ और उसके बाद मेघालय अनएक्सप्लोर्ड पूरा घूरी फुरी আহিছে আৰু ভাল লাগিছে আৰু যদি অলপ সময় थोड़ा टाइम मिला था ना और बहुत कुछ था देखने के लिए नेक्स्ट टाइम डेफिनेटली इफाले আছে বিভা হাই বলো তোমাৰ নাম কি তোমাৰ दीक्षा দীক্ষা বিভা দীক্ষা আৰু দুইজনী আছে বেলেগ সাইডত ইহঁতক এতিয়া বাই বাই দিওঁ বাই বাই